Photo table karne ek tab sab sab le hai kintu eneko na hoy original eneko na hoy o bye bye ha sal koise ha photo table karne ebo sab kore chanda la probesh dekhaise ho na koi dise ga ebur ki hai e parbot main hoy ki mane paisa kina dile paisa paisa to kudisu আজি গৰু বিহু আৰু আমাৰ খুৰাহঁতৰ ঘৰত যিহেতু গৰু আছে ৰাতিপুৱাই আমি ঘৰতে গৰুক মাহ হালধিৰে পুৰা ধুৱাই আছো গা মই অঙ্গনাই আপোনালোক সকলোকে মোৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আজি হৈছে গৰু বিহু সকলোকে মই হেঁপাহৰ ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ আৰু এতিয়া আমি গৰু চৰু নোৱাই পিনি আজৰি হৈ মই দেউতা বা ওলাইছোঁ মামাহঁতৰ ঘৰলৈ বিহু বুলি এপাক মামাহঁতৰ ঘৰলৈ যাম বুলি ভাবিছোঁ গৈ আহোঁগৈ আৰু ৰাতিকেতো হুঁচৰি হ'ব সেইবিলাক সেইবিলাকো দেখাই থাকিম ৰাতিকে মানে আজৰি নাই আৰু এতিয়াই গৈ আহোঁগৈ এনেও বিহুত আমি যাওঁৱেই এইফালে সৰু মামী আৰু মুনিও যাব আমাৰ লগতে আমি গৈ আছোঁ ডাঙৰ মামাহঁতৰ ঘৰত মা নাহে বিহুৰ দিন যে অন্তিমা নহওঁতে ইমান এনেকুৱা ৰিয়েকশ্যন গ'লা আৰু এইফালে আমাৰ দেউতাই আমাৰ মামী দুজনীলৈ সৰু বিহুৰ উপহাৰ লৈ আহিছে যিহেতু বহাগ বিহুত আমাৰ ইজনে সিজনক উপহাৰ দিয়াটো পৰম্পৰাই আৰু একদম চিঞৰ বা খৰ উৎপাত গোটেইকেইজনী লগ হৈ আমি চবেই চাদৰ মেখেলা পিন্ধি আহিছোঁ পিন্ধি আহিব দিছে তেহেঁতেও চাদৰ মেখেলা পিন্ধি আছে ৰাখী বা বাবী বাই আমুন্দি আৰু বৰষা মাইনাবাক মাইনাবাক মিছ কৰিছোঁ মাইনাবাক ক'ত গ'ল কৈ দে তাই গৈছে গুৱাহাটী এই দেখিছে ইমান চিঞৰ বাখৰ এতিয়া আমি চাহ খাওঁ ভোক লাগিছে দেই চাহ খাম এতিয়া প্ৰসাদ মামীয়ে বনাইছে বৰপিঠা আৰু ইয়াৰ বিহু বুলি আমি জ্যেষ্ঠজনৰ আশীৰ্বাদ লৈছোঁ যিহেতু এইবাৰ আমাৰ আইতামা নাই ইয়াৰ ডাঙৰ মামা দুজন আৰু দেউতাৰ পৰা আমি আশীৰ্বাদ লৈছোঁ আৰু আইতামাক সঁচাকৈ আজিৰ দিনটোত বহুত বেছি মিছ কৰিছোঁ আৰু মামাই কৈ আছে যে আইতামা য'তেই আছে তাৰ পৰাই তোমালোকক আশীৰ্বাদ দিম যেতিয়া ফটো উঠিবলৈ কাৰণে এক তাপ চাপ চব লৈ আহে কিন্তু এনেকুৱা নহয় অৰিজিনেল এনেকুৱা নহয় বাই বাই হাঁহ চালে কৈছে অঁ ফটো উঠিবৰ কাৰণে এইবোৰ চব কৰে আইডিয়াটো তাই দিছিল আৰু ময়ো পোৱালি এনেকে খুৱাই পেলাই মই ফটো উঠিছো খুৰীক দায়িত্বটো দি দিছো আৰু আৰু এটা ঘৰত খুৱাই আছে খুৱাই আছে এটাৰ পিছত এটা আনি আছে পেহা দেখাব পেহা কেনেকুৱা হৈছে
কাকু খোৱা খোৱা তাই মানে এনি টাইম নাখাও নাখাও তাই মানে স্লিম হব লাগে আৰু কিমান স্লিম হয় ন ধুনীয়া লাগিছে স্লিম গল লক বাই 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 আকিবা ভাওনা চাবলৈ যাবা হা এতিয়া যাওঁ হুঁচৰি গাবলৈ দেৰিয়ে হৈছে ৰখি আছে মানুহ আমাৰ নামঘৰৰ ওচৰত চব লগ হ'ম তাৰপৰা হুঁচৰি গাম মাৰিব কাকোবাহঁতো একদম ওলাইছে লাষ্ট টু ইয়াৰ্চ গোৱা নাছিলে এইবাৰ গাব তো দেখাই দিম আপোনালোকক হুঁচৰি গোৱা ফলক আহা আমাৰ নাচ যদি দেখাই দিওঁ তাই বুজি পোৱা নাই মানে কৰি যাব কি তাই উৎপাদ আমাতকৈও তাই ড্ৰেছিঙৰ ওচৰতে দেও হ'ব ৰখি আছে মাই গড ওভাৰ এক্টিঙৰ ভাণ্ডাৰ চা একেলগে ওলাই আহোঁ হুঁচৰি গাওঁ আৰু আমাৰ ভাওনা কৰা ল'ৰাখিনিও আছে হুঁচৰিত কোন পাকত মানে হুঁচৰিৰ পৰা ভাওনাৰ বাজনা বাজি যায় গমেই নাপাওঁ এই পৰ্বটো মেইন হয় কিমান মাই গড এতিয়া আমি হুঁচৰি গাই কৰি ঘৰলৈ গৈ আছোঁ অ কিমান পইচা উঠিলে ঐ পইচা কিমান উঠিলে পইচা পইচাটো সুধিছোঁ 5,530 টকা বহুতখিনি আমি বহুত কম গাইছোঁ ন অকণমান কাৰণে গাইছোঁ কিন্তু বহুতখিনি উঠিলে আৰু কাইলৈও অলপ গাব লাগিব তাৰপিছত কাইলৈ আমি খানা খাম কাপোৰ খুলিবলৈ ধৈৰ্য নহ'লে আৰু আহিয়ে ভাত আৰু আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ ভাগৰ লাগিছে বাচ্চাত খাই দি এতিয়া শুওঁ আৰু ৰাতি দেৰিয়ে হ'ল বহুত আকৌ কাইলৈ অকণমান হুঁচৰি গাব লাগিব থাকি গ'ল গাঁৱৰ সিফালে গাবলৈ আৰু নেক্সট ভিডিঅ' আহি থাকিব বাৰু নামঘৰৰ ভাওনা কৰাৰ ভিডিঅ' চিডিঅ' দিম চাই থাকিব মোৰ ভিডিঅ'বিলাক বাই বাই